সো যেতিয়া আমি এক্সেল প্ৰথমে খুলো তো দিস ইজ দ্য হোম স্ক্ৰিন যিমানবোৰ এটা বক্স আছে এই গোটেইবিলাকক কয় সেল এটা সেল সি ই এল এল এটা সেল বুলি কয় গোটেইবিলাক বক্স বিলাকত সো যিমান কেইটা সেল দেখিছা গোটেইটা সেলত এটা তোমাৰ নাম আছে যেনেকে এটো দেখিছা তোমাৰ ওপৰত যে এইকেইটা হেডিং দিয়া আছে এইকেইটা হৈছে তোমাৰ কলম নেম ঠিক আছে এ বি সি ডি এনেকে দিয়া আছে বহুত হেয়া লৈ যায় সো এইটো হৈছে কলম নেম এইকেইটা হৈছে তোমাৰ ৰো নেম 1 2 3 4 5 6 এনে একদম ইনফিনিটি লৈ যায় সো কলম নেম আৰু ৰো নেম এই দুটাৰ যোনটো কম্বিনেশন হ'ব সেই কম্বিনেশন সেলটো নাম হ'ব A1 প্ৰথমটোৰ কাৰণে সেকেন্ডটোৰ কাৰণে হ'ব B1 তাৰমানে B ৰো 1 sorry B column 1 row গম পাইছা এইটো আকবাৰ কৈছো তোমাৰ এইটো হেয়া কৰি পেলাই এই সেলটোৰ নাম হ'ব A1 এই ওপৰত তোমাৰ নামটো আহি গৈছে এইটো দেখিছা নেম বক্স বুলি আহি গৈছে তোমরা স্ক্রিনত দেখি আছে ন বস্তুটো বেছিটো সৰু বা হেয়া হোৱা নাই নাই স্যার দেখিছো ঠিক আছে ন তো যিকোনো মই এতিয়া বক্সটো যদি সেল কৰো সাপোজ মই এই সেলত সিলেক্ট কৰিলো এই সেলটোৰ নাম কি হয় ইয়াতে ওপৰত আহি যাব ওপৰত K8 বুলি আহিছে ঠিক আছে তো এইটো ক্যালকুলেশন কৰোতে কামত আহে যে এই ভ্যালুটো মই এইটো সেলত থম তো এই সেল কেটাৰ নাম এনেকে ইয়া কৰা যায় এইটো কলম আৰু এইকেইটা হৈছে ৰো ঠিক আছে তো ইয়াতেও তোমাৰ সিমিলাৰলি যেনেকে ওয়ার্ডত আমি ফরম্যাটিং কৰো ফন্ট থাকে তাৰপিছত তোমাৰ ফন্টৰ আমি আইটালিক্স কৰো আন্ডাৰলাইন কৰো বোল্ড কৰো সাইজ কমা বঢ়াও ব্যাকগ্রাউন্ড কালার দিও সিমিলারলি তুমি এক্সাক্ট ইয়াতেও কৰিব পাৰিবা সাপোজ যিকোনো এটা সেলত মই যদি এটা ডাটা ভৰাব লাগে সিম্পলি মই কি কৰিম সেই সেলটোত গৈ পেলাই দুবাৰ টিপি দিম কাৰ্সৰটো আহি যাব মন কৰিবা এই যেতিয়া এই ব্লিংক কৰা স্টাৰ্ট হয় তাৰ মানে হৈছে যে ইয়াতে এতিয়া তুমি কিবা লিখিব পাৰা টাইপ কৰিব পাৰা টেক্সট হক নাম্বার হক যিকোনো আৰু বস্তুটো সো যিকোনো সেলত যদি মই হেয়া কৰিব লাগে যেনেকে ওয়ার্ডত আমি য'ত টাইপ কৰিব লাগে তাতে গৈ পেলাই কাৰ্সৰটো ডাবল ক্লিক কৰো ইয়াতে ঠিক তেনেকে সেলত গৈ পেলাই আমি ডাবল ক্লিক কৰিব লাগিব সো এটা সাপোজ মই প্ৰথম সেলটো লৈছো এটা ডাবল ক্লিক কৰিছো তোমাৰ টেক্সট ইনসার্ট কৰিব পৰা এইটো আহি হৈছে সাপোজ মই দিয়া লিখিম হেল্লো টো লিখিলো এটা এইখিনি মই এটা ফন্টটো বদলাব লাগে ফন্টটো বদলাবৰ কাৰণে সিম্পলি আমি যেনেকে ওয়ার্ডত কৰিছিলো ওপৰত গৈ পেলাই ড্ৰপ ডাউন ফন্টৰ লিষ্টখন আহি যাব যিকোনো এটা ফন্ট আমি সিলেক্ট কৰিম সাইজ বঢ়াব পাৰিম ফন্টৰ কালাৰ বদলাব পাৰিম এভৰিথিং ইয়াৰ পৰা বোল্ড কৰি দিব পাৰো ইটালিক্স কৰি দিব ইটালিক্স মানে হৈছে বেকা কৰি দিয়া আন্ডাৰলাইন কৰি দিব পাৰো ঠিক আছে কালাৰ বদলাব লাগিলে এইটো কালাৰটো বদলাই দিব পাৰো সো এক্সাক্ট সিমিলাৰলি টু ওয়ার্ড ফন্ট সবতে কামত আহে নট জাস্ট ওয়ার্ড বা তোমাৰ এক্সেল ফন্ট গুলা বস্তুটো বা তোমাৰ ধৰি লোৱা প্যাৰাগ্ৰাফ ষ্টাইলিং বস্তুটো এলাইনমেন্ট মিলোৱা বস্তুটো গুটেইনি তোমাৰ অলমোস্ট কমন থাকে ইন এক্ৰছ এভৰি প্ল্যাটফৰ্ম যোনকেইটা থাকে আৰু সো এইটো তোমাৰ সেলত ডাটা কেনে ভৰালে এইটো আমি চালো এনেকে ডাবল ক্লিক কৰি এন্টাৰ কৰি দিলো সো এইটো হেয়া হৈ গল তাৰপিছত তোমাৰ ইয়াতেও এলাইনমেন্ট মিলাব পাৰি যেনেকে এতিয়া চোৱা তোমাৰ এই যোনটো এলাইনমেন্টত আছে ডকুমেন্টত ওয়ার্ডত আছিলে সেইটো তোমাৰ প্যাৰাগ্ৰাফ বুলি আৰু তোমাৰ এক্সেলত আছে সেইটো এলাইনমেন্ট মিলোৱা তাৰমানে কাৰণ এইটো তোমাৰ প্যাৰাগ্ৰাফ বোলা বস্তু নাই প্যাৰাগ্ৰাফ থাকে যেটা তুমি ধৰি লোৱা টেক্সট বহুতখিনি লিখা যায় একেলগে যে মই বহুত লিখো ওয়ার্ডস একেলগে প্যাৰাগ্ৰাফ হিচাপত কিন্তু ইয়াতেটো তোমাৰ প্যাৰাগ্ৰাফ হিচাপত নাই ইয়াতে তোমাৰ এটা এটা সেলত আমি ডাটা ভৰাম সেল মানে সিম্পলি বক্স বুলি এটা ভাবা বক্স এই বক্সবোৰ প্ৰিন্ট কৰিলে দেখা নাপায় বা তুমি দেখাব ইচ্ছা কৰিলে দেখাবও পাৰা সো সেই বক্সবোৰ ভিতৰত যোনবিলাক টেক্সট থাকিব সেইবোৰ আমি এলাইন কৰিম সো এলাইনৰ কাৰণে সিম্পলি এইটো তুমি সাপোজ মতিয়া এইটো ৰিসাইজ হয় হা যোনবিলাক বক্সৰ এই ওপৰত থাকিব যোনটো এইটো সাপোজ কলম হয় এইটো কলম এইটো মোক অলপ ডাঙৰ লাগে তো সেই ডাঙৰ কৰিবৰ কাৰণে মানে দীঘলা কৰি দিবৰ কাৰণে মই জাস্ট একদম এক্স্যাক্টলি লাইনটো মাউসটো নিম নিয়াৰ লগে লগে এটা প্লাস সাইন আহি যাব মন কৰিছে নে এনেই তোমাৰ এইটো বেলেগ অলপ ঠিক প্লাস সাইন আছে তামে এইটো সিলেক্ট কৰিব পাৰা যেতিয়া মই ওপৰলৈ লৈ যাম দুটাৰ মাজত দিম তেতিয়া এইটো অলপমান থিন লাইন এটা হৈ যায় প্লাস তো দ্যাট মিন্স এইটো মই এতিয়া তামান টানানিয়া কৰিব পাৰো সো এতিয়া চোৱা টিপি পেলাই মই যদি এনেকে টানি নিও সেলটো ডাঙৰ হৈ গল
এনেকৈ কৰি দিম 4 হৈ গ'ল তো এইটো চেলৰ উইথটো মই এনেকৈ বঢ়াই দিলোঁ উইথ হৰাইজণ্টেল যোনটো উইথ ঠিক তেনেকৈ মই এতিয়া তোমাৰ হাইটটো বঢ়াব পাৰোঁ হাইটটো বঢ়াবৰ কাৰণে মই এতিয়া যিহেতু তোমাৰ উইথটো বঢ়াবৰ কাৰণে মই ইফালে নিলোঁ হাইট বঢ়াবৰ কাৰণে ইয়াতে নিব লাগিব লেফ্ট চাইডে যোনটো আছে এই 1 আৰু 2 ৰ মাজত যদি মই অলপমান প্লেচ কৰি দিওঁ মাউচটো তেতিয়া এইটো প্লাছ চাইন হৈ যায় তো টিপি ড্ৰেগ কৰি দিলোঁ হাইটটো বাঢ়ি গ'ল চেঞ্জটো নটিচ কৰি আছা এইটো তোমাৰ হাইটটো এনেকৈ বাঢ়া কমা কৰিব পাৰি আছো মই টিপি পেলাই আৰু এইফালে মই উইথটো মই এনেকৈ বাঢ়া কমা কৰিব পাৰি আছো ঠিক আছে তো দিস ইজ পাৰ্ট অফ দ্য ৰিচাইজ এটা চেল কেনেকৈ ৰিচাইজ এটা চেল বুলি নহয় গোটেই তোমাৰ ৰ'টোত এফেক্ট কৰিব সো গোটেই ৰ'টো কেনেকৈ ৰিচাইজ কৰিব পাৰি সেইটো সিম্পলি ইয়াতে এনেকৈ আহি যাব কলমৰ মাজৰ লাইনটোত টিপি পেলাই ড্ৰেগ কৰিবা ৰ'ৰ মাজৰ লাইনটোত টিপি পেলাই ড্ৰেগ কৰি দিবা এতিয়া আমি চাওঁ এই কন্টেন্টটো যে এতিয়া তুমি দেখিছা লেফ্ট সাইডে কৰ্নাৰটোত আছে সো বাই ডিফল্ট এইটো তোমাৰ জি টেক্সট লিখা লেফ্ট সাইডে থাকিব বাই ডিফল্ট তলত থাকিব সদায় সেলটোৰ সেল মানে হৈছে গোটেই বক্সটো আৰু বক্সটোৰ সদায় টেক্সটখিনি তলৰ পৰা ষ্টাৰ্ট হ'ব আৰু লেফ্ট সাইডৰ পৰা ষ্টাৰ্ট হ'ব কিন্তু মোক এইটো সাপোজ নালাগে মই এতিয়া চেঞ্জ কৰিব লাগে তো মই কি কৰিম বক্সটো সিলেক্ট কৰিম সিলেক্ট কৰিব জাস্ট এবাৰ টিপি দিবা w ইকুৱেল টু লিখা আহিব এবাৰ যদি টিপো সিলেক্ট হৈ যাব বক্সটো তো বক্সটো সিলেক্ট কৰাৰ পিছত আমি এলাইনমেন্টত যাম এলাইনমেন্টত গৈ এই তাতে এনেকৈ চিৰি টাইপৰ আছে তুমি এতিয়া দেখিছানে এটা তোমাৰ টপত আছে মিডলত আছে আৰু একদম তলত আছে এক্স্যাক্টলি সিমিলাৰলি এইটো তোমাৰ এলাইনমেন্টত কামত আহে তাৰমানে যদি ওপৰত আছে তাৰমানে টপ এলাইন মানে যিমানখিনি আখৰ আছে বা যিমান লিখিম আমি গোটেইখিনি টপ সাইডে মানে ওপৰৰ ফালে এলাইন কৰি দিব এলাইন মিন সিম্পলি প্লেচ বুলি তুমি ধৰি লোৱা আৰু তো এতিয়া যদি মই টেক্সটটো ওপৰত আনিব লাগে হেলোটো তলত লিখা আছে এতিয়া মই ওপৰত লাগে তো মই প্ৰথম বক্সটো সিলেক্ট কৰিম টপ এলাইন যিকোনো ফাংশনত মানে যিকোনো অপশনত ওপৰত যদি তুমি অলপ কনফিউজ খাইছা যে এইটো কি কাম কৰে জাস্ট তুমি মাউসটো সেই এইটো বাটনৰ ওপৰত লৈ যাবা অটোমেটিক্যালি তোমাক এটা বক্স এটা দেখাই দিব দেখা পাই আছা বক্সটো ৰেপ যেনেকৈ ৰেপ টেক্সট বুলি এটা দিয়াৰ লগে লগে এটা বক্স এটা আহি গৈছে তো তাতে কি হয় কি কাম কৰে সেইটো গোটেইখিনি তাতে লিখি দিয়ে সো যাতে তুমি কনফিউজ নোহোৱা ঠিক তেনেকৈ মই এইটোৰ ওপৰতো যদি এনেকৈ লৈ যাওঁ টপ এলাইন বুলি আহি গৈছে টপ এলাইন মানে অবভিয়াছলি টপ ফালে নিব আৰু এলাইন কৰি দিব সো ক্লিক কৰিলো হেলোটো ওপৰত গুচি গ'ল লেফ্ট সাইডে তলত আছিলে এনেকৈ আছিলে সো এইটো মই লেফ্ট সাইডে টপত লৈ গ'লো এটা যদি বস্তুটো সেম থিং মই মিডলত আনিব লাগে তেতিয়া মই এইটো মাজৰটো টিপি দিম মিডলত আহি গ'ল ঠিক আছে তো দিস ইজ দ্য প্লেসমেন্ট অফ দ্য ওয়ার্ড ইনসাইড দ্য সেলটোৰ ভিতৰত আমি কেনেকৈ ওয়ার্ডটো প্লেস কৰো এতিয়াও দেখি আছে যে তুমি এইটো মিডলত আহিছে ঠিকে আছে কিন্তু লেফ্ট সাইডৰ পৰা ষ্টাৰ্ট হৈছে সো সেইটো কাৰণে আমি যোনটো আমি পেৰাগ্ৰাফত মিলাইছিলো ওয়ার্ডত ঠিক তেনেকৈ আমি ইয়াতেও এইটো মিলাব পাৰিম যেনেকৈ এইটোত এলাইন লেফ্ট বুলি আছে সো এইটো মানে লেফ্ট হৈ আছে তো মই এইটোক সেন্টাৰ এলাইন কৰিব বিচাৰিছো সেন্টাৰ এলাইন ঠিক আছে তো মই দুটাই সেন্টাৰ কৰি দিলো ওপৰটো সেন্টাৰ কৰি দিলো মানে যোনটো টপ এলাইনৰ বস্তু আছে সেইটো সেন্টাৰ কৰি দিলো আৰু যোনটো মোৰ টেক্সটৰ এলাইনমেন্ট খিনি আছে সেইটো মই সেন্টাৰ কৰিলো দুটা সেন্টাৰ কৰি দিলে একদম এক্স্যাক্টলি মিডলত আহি গ'ল সেলৰ ঠিক আছে কিন্তু এটা মই নেক্সট সেলটো মই যে লিখো আকৌ ইয়াৰ পৰা ষ্টাৰ্ট হ'ব তো সেম টেকনিক মই এপ্লাই কৰিম সিলেক্ট কৰিম সাপোজ মোৰ মিডলত লাগে এইটো মোক সাপোজ ৰাইট সাইডে লাগে তো ৰাইট সাইডে লৈ গ'লো বোল্ড কৰি দিব পাৰো এলাইন কৰিব এনেকুৱা সো বেসিক্যালি এইখিনি বস্তু এলাইনমেন্ট গোটেইখিনি এলাইনমেন্ট পাৰ্টৰ হয় টেক্সটখিনি কেনেকৈ লিখা যায় তো ইয়াতে তাৰপিছত বেলেগ ফাংশনছ যদি আমি চাওঁ এটা তোমাৰ এ বি বুলি এটা বেকাকে যোনটো আছে এইটো ওৰিয়েন্টেশন বুলি কয় তাৰমানে তুমি আখৰখিনি কেনেকৈ লিখিবা এটা সাপোজ মই এটা তোমাৰ এনেকৈ লিখিব লাগে হেলোটো এইটো হেলোটো এটা সিধাকে লিখা আছে হৰাইজন্টেলি এটা মোক এটা পিছত এটা লিখিব লাগে HELLO এনেকৈ লিখিব লাগে সো তাতে মই সিম্পলি কি কৰিম প্ৰথমে হেলোটো লিখি লম HELLO তাৰপিছত মই এইটো সিলেক্ট কৰিম সিলেক্ট কৰি পেলাই এই টেক্সট ওৰিয়েন্টেশন বুলি যোনটো আছে ওৰিয়েন্টেশন মানে হৈছে তোমাৰ সিধা বেকা টেৰা যেনেকৈ আৰু মানে কেনেকৈ তুমি এইটো হেয়া কৰিবা সো ওৰিয়েন্টেশন মই ক্লিক কৰিলো ক্লিক কৰিলে এটা বেলেগ বেলেগ ধৰণৰ হেয়া আছে এটা মোক সাপোজ লাগে ভাৰ্টিকেল টেক্সট এটাৰ পিছত এটা লেটাৰ লাগে টিপি দিলো এটাৰ পিছত এটা হৈ গ'ল যদি দেখি পাইছা তোমালোকে আনডু কৰি পেলাই মই আকৌ হেয়া বস্তু দেখাই দিম
Okay. Itu এনেকে আছিলে মই কি কৰিলো হেলোটো এনেকে একেলগে লিখাৰ জায়গাত মই এটাৰ পিছত এটা তলত প্লেস কৰি দিলো লেটাৰ কেইটা হেতু কাৰণে ওৰিয়েন্টেশন ভাৰ্টিকেল টেক্সট এনেকে হৈ গ'ল এটাৰ পিছত এটা ঠিক এতিয়া মই যদি বোল্ড কৰিবলৈ বোল্ড কৰি দিব পাৰিম গোটেইখিনি মই এতিয়া মিডলত লাগে মিডল কৰি দিলো মিডল এলাইন কৰি দিলো গোটেইখিনি এনেকে প্লেস হৈ গ'ল তো এনেকে তোমালোকে বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ ষ্টাইলিং দিব পাৰা টেক্সটত তো সেলত তোমালোকে জি লিখা জি টাইপ কৰা তাৰপিছত তোমাৰ নাম্বাৰিং দিব পাৰা তোমাৰ whatever you want হেডিং বনাব পাৰা ঠিক আছে এভৰিথিং ইউ ক্যান কন্ট্ৰোল ফ্রম হিয়ার এটা নেক্সট আমি চাও এনে যোনটো তোমাৰ লিখা আছে ৰেপ টেক্সট মানে হৈছে এতিয়া সাপোজ এই বাকসটোৰ সাইজ এটো মই বেলেগ এটা সাইজ এই সৰু বাকসটো চাইছো B2 এই B2 টোত যদি মই কিবা লিখো এতিয়া এইখিনতে গৈ পেলাই খতম হৈ গ'ল এতিয়া বস্তুটো মই আৰু যদি লিখো পাৰ হৈ যাব সো ওভাৰফ্লো হৈ গ'ল এতিয়া তাৰপিছত মই যেতিয়া এটা বাহিৰত ওলাই আহিম এটা দেখা পাইছো যে এইটো আখৰখিনি পাৰ হৈ গ'ল মোক লাগে যে ইয়াৰ ভিতৰতে লাগিব দেখা পাই আছে গোটেই আখৰখিনি এনেকৈ বাহিৰত ওলাই গৈছে জুম কৰি দেখাও আছে এইখিনতে আছে এইটো সেলতে আছে কিন্তু বস্তুটো ওভাৰফ্লো টাইপ হৈ গৈছে কাৰণ সাইজটো সৰু এটা হয়তো মই ইয়াৰ সাইজটো বঢ়াই দিব পাৰো এনেকে সাইজটো বাঢ়ি গ'ল নহলে বা মই কি কৰিব পাৰো এইটোতে ক্লিক কৰি পেলাই এই ওপৰত ৰেপ টেক্সট বুলি আছে আমি ওৱৰ্ডটো বেছিলো ৰেপ টেক্সট আমি টেক্সটখিনি কেনেকে তোমাৰ এই জায়গাটো তোমাৰ ৰেপ হৈ থাকে এটা মানে তোমাৰ এলাইন হৈ থাকে যাতে তোমাৰ ধৰলা ওভাৰফ্লো নহওক বা তোমাৰ বেলেগ বস্তুৰ মাজত সোমাই নাযাওক সো এখানে ৰেপ টেক্সটটো যদি মই ক্লিক কৰি দিও এটা এবাৰ টেক্সটখিনি নিজে নিজে বক্সটো লৈ ললে অটোমেটিক্যালি সো গোটেইটো বক্সটো ভিতৰত আহি গ'ল অটোমেটিক নিজে সিহঁতে ৰিসাইজ কৰি ললে তুমি কৰিব নালাগে আকৌ এবাৰ আমি চাম এনেকে আছিলে ৰেপ টেক্সট কৰি দিয়াৰ লগে লগে গোটেইখিনি টেক্সট বাকসটো ভিতৰত আহি গ'ল সেলটো ভিতৰত আহি গ'ল সো দিস ইজ ৰেপ টেক্সট মানে টেক্সটখিনি ৰেপ কৰি দিলো মই মেৰিয়াই দিলো বক্সটোৰ ভিতৰত ঠিক তেনেকে এতিয়া তোমাৰ বাকি সেল কেইটা দিটা সাপোজ মোক লাগে যে মই এই CDE ঠিক আছে CDE কলামৰ সেকেন্ড ৰটোত মই এই তিনটা বক্স মই মাৰ্জ কৰিব লাগে মাৰ্জ মানে হৈছে তোমাৰ কম্বাইন কৰি দিয়া মিলাই দিয়া এটা সেল বনাই দিম মই এইটো মানে CDE টু এই গোটেইখিনি মই এটা সেল বনাই দিব খুজিছো কাৰণ মোক ধৰি লোৱা তোমালোকে কিতাবা থিসিস হেডাৰ বনাবা বা তোমালোকৰ প্ৰজেক্টৰ টাইটেল দিবা সো টাইটেলটো ধৰি লোৱা বহুত কেইটা সেল কভাৰ কৰি ল'ব সো ইন দ্যাট কেস তোমালোকে ডিভিজন বনাবৰ কাৰণে এই বস্তুটো খুবেই মানে ইম্পৰ্টেন্ট হৈ যায় যে মই সেল কেইটামান মাৰ্জ কৰি দিও তো মাৰ্জ কৰিবৰ কাৰণে তোমাক যোন কেইটা সেল লাগে সেল কেইটা এনেকে এবাৰ টিপি পেলাই ড্ৰেগ কৰি দিবা সিলেক্ট যেনে কৰো আমি বস্তু ড্ৰেগ কৰি দিয়াৰ লগে লগে বস্তুটো এনেকে সিলেক্ট হৈ গ'ল সিলেক্ট হোৱাৰ লগে লগে ওপৰত মাৰ্জ এণ্ড সেন্টাৰ বুলি লিখা আছে ঠিক আছে মাৰ্জ মানে হৈছে কম্বাইন কৰি দিয়া মিলাই দিয়া আৰু সেন্টাৰ মানে হৈছে মাজত আনি দিয়া তো মাৰ্জ এণ্ড সেন্টাৰ কৰি দিয়াৰ লগে লগে দেখিছা তোমাৰ লাইন গেল গুচি গ'ল বগা হৈ গৈছে গোটেই সেলটো দ্যাট মিন্স ইট হ্যাজ বিকাম ওয়ান সেল এতিয়া ঠিক আছে এই গোটেই সেলটো এতিয়া এটা সেল হৈ গৈছে তো ইয়াতে মই জি লিখিম এটা সেলৰ ভিতৰত আহি গ'ল ওভাৰফ্লো হৈ গৈছে তো ওভাৰফ্লো হোৱাৰ কাৰণে এইটো মই কি কৰিব লাগিব ৰেপ টেক্সট সো ওপৰত মই আকৌ ৰেপ টেক্সট কৰি দিলো গোটেইখিনি ইয়াতে ভিতৰত সোমাই গ'ল বুজি পাই আছা ন গোটেই মই সেল কেইটা সিলেক্ট কৰিলো যোন কেইটা মোক মাৰ্জ কৰিব লাগে মাৰ্জ মানে হৈছে মিলাই দিয়া কম্বাইন কৰি দিয়া সেল ভাঙি আছে বেলেগ বেলেগ সেল হৈ আছে তো মোক লাগে যে 5টা 6টা 10টা যিমান কেইটা সেল মোক কম্বাইন কৰি পেলাই এটা সেল বনাই ল'ব লাগে যাতে মই তাৰ ভিতৰত কিবা লিখিব পাৰো হেডলাইন হ'ব পাৰে মোৰ তোমাৰ ট্যাগ হ'ব পাৰে মোৰ টাইটেল হ'ব পাৰে যিকোনো বস্তু সো মই হেতু সিলেক্ট কৰি লম সিলেক্ট কৰি পেলাই মাৰ্জ এণ্ড সেন্টাৰ টিপি দিম তেতিয়া বস্তুটো এটা সেল হৈ যাব তাৰ ভিতৰত যেতিয়া ক্লিক কৰি পেলাই কিবা টেক্সট লিখিম যদি ওভাৰফ্লো হৈ যায় তেতিয়া আমি ৰেপ টেক্সট মাৰি দিম ৰেপ টেক্সট কৰি দিয়াৰ লগে লগে গোটেইখিনি টেক্সট নিজে নিজে অটোমেটিক্যালি সেলটো ভিতৰতে মানে মেনেজ হৈ যাব তো সেইখিনি তুমি ম্যানুয়ালি গৈ হেয়া কৰিব নালাগে এতিয়ালৈকে কিবা ডাউট বা কিবা কোৱেশ্চন আছে নেকি নাই ন ওকে বৰ্ষা বুজি পাইছা পাই আছো স্যার ওকে
বাকি কালাৰিং সালিংটো আছে এইটো তোমাৰ দেখিছা যোনটো এটা বাল্টিং টাইপৰ এটা আছে এইটো তোমাৰ একচুয়ালি কালাৰ ফিলিং বুলি কয় তো এইটো তোমাৰ কালাৰ দিবৰ কাৰণে এটা মই ফিল মানে মই লাষ্ট টাইম কৈছিলো ফিল মানে ভৰাই দিয়া সো এটা মই জি সিলেক্ট কৰিম তাতে যদি মই ফিল কৰো মানে সেই বস্তুটো ভৰি যাব তো এটা ফিলত অবভিয়াসলি কালাৰ আছে সো এইটো যদি মই টিপি দিও কালাৰ হৈ যাব গোটেই ফিল কালাৰ তাৰ কাষত যোনটো এ বুলি লিখা আছে এ মানে য'ত য'ত আছে ধৰি লোৱা আখৰ লিখা আছে তাৰমানে ফন্ট সো ফন্টৰ কালাৰ যদি চেঞ্জ কৰিব লাগে মই ফন্ট টিপি দিম ৰঙা হৈ গ'ল সো দিস ইজ ফন্ট কালাৰ দিস ইজ ফিল কালাৰ এই ফিল কালাৰটো মই য'তে ত'তে ইউজ কৰিব পাৰোঁ এতিয়া মই গোটেইখিনি এটা দুটা তিনটা চাৰিটা পাঁচটা সেল সিলেক্ট কৰি পেলাই মই কালাৰ কৰিব লাগে বেলেগ কালাৰ কৰিব লাগে মই সাপোজ ৰেড কৰি দিব লাগে বা সাপোজ ব্লু কৰিব লাগে সো হে অলপমান কাষতে তোমাৰ যোনটো ডাউন এৰো আছে ডাউন এৰো টিপি দিম গোটেই কালাৰ লিষ্টখন ওলাই যাব ইয়াৰ পৰা মই যোনটো মোৰ ইচ্ছা সেইটো কালাৰ মই সিলেক্ট কৰি লম ব্লু সিলেক্ট কৰি পেলাই টিপি দিলো সো গোটেইখিনি বস্তু ব্লু কালাৰ হৈ গ'ল হয় কিন্তু এটা সেল এইকেইটা ঠিক আছে তোমাৰ এইটো গুচি যাব পাৰে বৰ্ডাৰটো নেদেখিব পাৰা কিন্তু হৈ আছে এটা সেল আৰু যদি গোটেই নামত এটা সেল যদি কম্বাইন কৰি দিব লাগে তেতিয়াহলে সিম্পলি সিলেক্ট কৰি পেলাই মাৰ্জ এণ্ড সেন্টাৰ কৰি ওকে গোটেই মাৰ্জ কৰি দিয়াৰ লগে লগে কিন্তু এতিয়া বাকি যিমান ডাটা আছিলে সেইবিলাক নোহোৱা হয় প্ৰথম সেলটোৰ লগত তোমাৰ কম্বাইন হৈ যাব সেইকাৰণে মাৰ্জ হৈ গ'ল মানে বস্তুটো মাৰ্জ মানে কম্বাইন সো এতিয়া মই হেলৰ লগত প্ৰথম সেলটোত হেলো লিখা আছিলে সেইটোৰ লগত মই বাকি গোটেইখিনি কম্বাইন কৰিলো সো অকল হেলোটো থাকি গ'ল বাকি সব তোমাৰ মুছা গ'ল সো সেইকাৰণে বস্তুটো কম্বাইন হৈ গ'ল যদি খালি জায়গা মই কম্বাইন কৰো তেতিয়া একো এয়া নহয় কিন্তু যদি টেক্সট থাকে সেই সেলটোত সো যোনটোৰ পৰা মই সিলেক্ট কৰি পেলাই টানিম অকল সেই টেক্সটখিনি তাতে থাকি যাব তো সেইখিনি হৈছে মাৰ্জ এণ্ড সেন্টাৰ তাৰপিছত ৰেপ টেক্সটটো গম পালাই